মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আমি 2023 চনৰ কুৱেশ্যন পেপাৰখনত পৰমাণুৰ গঠন এই চেপ্টাৰটোৰ ওপৰত কি কি প্ৰশ্ন আহিছিল আমি তাকে চাই আছিলোঁ। এইটো আমাৰ 2 নম্বৰ ভিডিঅ' হ'ব, তো তোমালোকে 1 নম্বৰটো চাই ল'বা আৰু 22ৰখনো কৰি দিয়া হৈছে। চ' এতিয়া ইয়াতে কি কুৱেশ্যন দিছে এইটো তোমালোকে প্ৰথমতে চাই ল'বা। আমাক কৈছে কি যে আমাৰ ইয়াতে এই প্ৰশ্নটোত কি দিয়া আছে, মানে কম্পনাংক দিয়া আছে 100.8 মেগা হাৰ্টছ দিয়া আছে। হৈ গ'ল, তুমি প্ৰথমতে মেগা হাৰ্টছৰ পৰা নিব লাগিব, হাৰ্টছত নিব লাগিব। হৈ গ'ল, তো এইখিনি কৰিবা। কম্পনাংকটো দিয়া আছে, ইয়াৰ অনুষ্ঠান পৰিৱেশন কৰে। এতিয়া কি উলিয়াব দিছে আমাক, তৰংগ দৈৰ্ঘ্য উলিয়াব দিছে, লেমডা উলিয়াব দিছে। হৈ গ'ল, চ' এই বস্তুটো আমাক উলিয়াব দিছে, তো মিটাৰত উলিয়াব দিছে, কিন্তু মনত ৰাখিবা তৰংগ দৈৰ্ঘ্য উলিয়াব দিছে। তো এতিয়া তোমালোকে অংক কৰিবলৈ হ'লে তোমালোকে জানাই প্ৰথমতে দিয়া আছে বুলি লিখিব লাগে, ফ্ৰিকুৱেঞ্চি দিয়া আছে আমাক, কম্পনাংক দিয়া আছে, তাক নিউৰে বুজায়। তো চিম্পলটো ভালদৰে তোমালোকে দিবা কিতাপৰ পৰা, মোৰ দিওঁতে দিওঁতে এনেকুৱা আছে। চ' ইমান ন মেগা হাৰ্টছ, তো মেগা হাৰ্টছৰ পৰা হাৰ্টছলৈ নিলে 10^6 পূৰণ কৰিব লাগে, আৰু হাৰ্টছ মানে হ'ব S-1। তো হাৰ্টছৰ ঠাইত তুমি এইটো ইউনিটটো লিখিব পাৰা। হৈ গ'ল, তো এতিয়া আমাক উলিয়াব দিছে কি, তৰংগ দৈৰ্ঘ্য উলিয়াব দিছে, লেমডা ইকুৱেলটো হোৱা। তো এতিয়া আমি এটা সূত্ৰ জানো, কি সূত্ৰ, যে চি ইকুৱেল টু নিউ লেমডা, ইয়াৰ পৰা লেমডাটো উলিয়াম। তো ইফালে পূৰণ আছে, ইফালে ইফালে আহিলে কি হৈ যাব, হৰণ হ'ব, চি বাই নিউ হৈ যাব। তো চি মানে ভেলু কিমান, স্পীড অফ লাইট, তো 3×10^8 মিটাৰ পাৰ ছেকেণ্ড, আৰু নিউৰ মানটো আমি পালোঁ ইমান ন 10^6 S-1। তো এতিয়া এইখিনি তুমি 10^6টোৰ ওপৰত গ'লে মাইনাছ হৈ যাব, তো 8ৰ পৰা 6 গ'লে 2 হৈ যাব, আৰু এইখিনি আমি তো এইটো এইটো কটা যায় মিটাৰ হৈ যাব। তো এইখিনি কৰিলে আমি 2.98 মিটাৰ পাই যাম। তো এইটো চাবা, নেক্সট এতিয়া আমাক কি কৈছে যে হুইচ কোৱাণ্টাম নাম্বাৰ্ছ আৰ এছ'চিয়েটেড উইথ শ্বেপ, আকৃতিৰ লগত কোনটো কোৱাণ্টাম সংখ্যা জড়িত বুলি কৈছে, এণ্ড অৰিয়েণ্টেশ্যন মানে দিক বিন্যাস বা দিশ স্থিতিৰ লগত, অৰবিটেলৰ দিশ স্থিতিৰ লগত কোনটো কোৱাণ্টাম সংখ্যা জড়িত সুধিছে, আৰু এই অৰবিটেলকেইটাক এৰেঞ্জ কৰিব দিছে, ঊৰ্ধকমত সজাব দিছে, কম শক্তিৰ পৰা বেছি শক্তিলৈ, আৰু আমাক নোডৰ কথা এটা সুধিছে, নোড উলিয়াব দিছে। চ' এইখিনি আমি কেনেকৈ কৰিম, তো তোমালোকে চোৱা। এতিয়া মনত ৰাখিবা, যিটো এজিমিউথেল কোৱাণ্টাম নাম্বাৰ আছে, যাক আমি এলেৰে বুজাওঁ, হা, এজিমিউথেল কোৱাণ্টাম সংখ্যাটো সদায় অৰবিটেলৰ আকৃতি নিৰ্দেশ কৰে, মনত ৰাখিবা, অৰবিটেলৰ আকৃতি নিৰ্দেশ কৰে, শ্বেপ নিৰ্দেশ কৰে। এজিমিউথেল কোৱাণ্টাম নাম্বাৰ ইজ এছ'চিয়েটেড উইথ শ্বেপ অফ অৰবিটেলছ। হৈ গ'ল, তাৰপিছত যিটো আমাক চুম্বকীয় যিটো কোৱাণ্টাম সংখ্যা আছে, চুম্বকীয় কোৱাণ্টাম সংখ্যাক আমি কিহেৰে বুজাওঁ, ML-ৰে বুজাওঁ। হৈ গ'ল, এই চুম্বকীয় কোৱাণ্টাম সংখ্যাটোৱে অৰবিটেলৰ দিক বিন্যাস নিৰ্দেশ কৰে বা দিশ স্থিতি নিৰ্দেশ কৰে। মেগনেটিক কোৱাণ্টাম নাম্বাৰ ইজ এছ'চিয়েটেড উইথ অৰিয়েণ্টেশ্যন অফ অৰবিটেল। এই দুটা লাইন তোমালোকে ভালদৰে মনত, মানে আকাৰটো কোনটো কোৱাণ্টাম সংখ্যাৰ লগত জড়িত বুলি সুধিব পাৰে, মুখ্য কোৱাণ্টাম সংখ্যা বুলি লিখিবা, প্ৰিন্সিপাল কোৱাণ্টাম নাম্বাৰ ইয়াক এনেৰে বুজোৱা হয়, তো এইটো সুধিব পাৰে। তো এইটো তোমালোকে চাবা। এইবাৰ অৰবিটেলকেইটাৰ শক্তিৰ ঊৰ্ধক্ৰমটো আমি চাম, যে 3s এই গোটেইকেইটা অৰবিটেলৰ আমি N+L-ৰ ভেলুটো আমি উলিয়াম। তো ইয়াতে আমি 3 পাম, ইয়াতে আমি কিমান পাম, ইয়াতে 3+0 তো 3 হ'ব, ইয়াতে 5+1 6 হ'ব, ইয়াতে 4+3 7 হ'ব, ইয়াতে 6+2 8 হ'ব। এইখিনি তোমালোকে জানাই অলৰেডি, মই শিকাইছোঁৱে। চ' ইয়াতে ইয়াত যিটো আগৰ ভেলু আছে সেইটোৱে হ'ব N-ৰ মান, আৰু S-ৰ কাৰণে L-ৰ মান কিমান, 0। তো এইখিনি তোমালোকে মনত ৰাখিবা, SPDF এইকেইটাৰ কাৰণে এলৰ ভেলু কিমান, এছৰ কাৰণে 0, পিৰ কাৰণে 1, জিৰ কাৰণে কিমান 2, আৰু এফৰ কাৰণে কিমান 3। তো এইখিনি মনত ৰাখিবা। তো এনৰ ভেলু কোনটো জানা ন, আগৰটো, আৰু এছৰ কাৰণে এলৰ মান কিমান, 0। ঠিক সেইদৰে এইটো হ'ব এনৰ মান, আৰু পিৰ কাৰণে এলৰ মান কিমান, 1। তো এনেকৈ তোমালোকে N+L-ৰ মানটো উলিয়াবা, য'ত N+L-ৰ ভেলুটো বেছি তাৰে এনাৰ্জি বেছি। তো তাৰপিছত নোটছ কেনেকৈ উলিয়াই তোমালোকে জানা, নোটছ উলিয়াবৰ কাৰণে এইটো ফৰ্মুলা ব্যৱহাৰ কৰিবা, N-1। তো এনৰ মান কিমান, ইয়াতে আগত যিটো সংখ্যা আছে এইটোৱে এনৰ মান, তো এন, তো এনৰ মান 3, আৰু এইটো 1 বিয়োগ কৰা 2 পাবা। তো এইটো হ'ল নোট এনেকৈ উলিয়াই।